নমস্কার মেজমেলৰ মজিয়ালৈ আপোনাক জনাইছো আন্তৰিক আদৰণি প্ৰিয় দৰ্শক আজি মেজমেলত আমাৰ মাজত উপস্থিত নগাঁও সমষ্টিৰ সাংসদ আৰু বৰ্তমানো আগন্তুক নিৰ্বাচনত নগাঁওত কংগ্ৰেছ দলৰ প্ৰাৰ্থী আপোনালোকৰ সকলোৰে পৰিচিত প্ৰদ্যুত বৰদলৈ প্ৰদ্যুত বৰদলৈ ডাঙৰীয়া নমস্কাৰ ব্যস্ততাৰ মাজত আমাক এইখিনি সময় দিয়াৰ বাবে প্ৰিয় দৰ্শক অকপতে স্বীকাৰ কৰোঁ মোৰ বিচাৰত প্ৰদ্যুত বৰদলৈ আছিল এজন সফল সাংসদ বিশেষকৈ সংসদৰ মজিয়াত বিষয়সমূহ সফলভাৱে উপস্থাপন কৰিবলৈ তেওঁ যথেষ্ট সুযোগ তেওঁ দলে দিছিল কংগ্ৰেছ দলে দিছিল বিশেষকৈ বাজেটবিলাকৰ যি আলোচনা সেই আলোচনাত তেওঁ যথেষ্ট সময় সংসদত তেওঁক আলোচনা কৰিবলৈ সুবিধা দিয়া হৈছিল আৰু অত্যন্ত সফলতাৰে তেওঁ এইখিনি কাৰ্য ৰূপায়ণ কৰিছিল প্ৰদ্যুত বৰদলৈ এইবাৰ নগাঁও সমষ্টিৰ প্ৰাৰ্থী আৰু বহুত যুঁজ বাগৰৰ অন্তত তেখেতে নগাঁও আসনখন লাভ কৰিছে বৰদলৈ ডাঙৰীয়া মই যুঁজ বাগৰ বুলি এইকাৰণে কৈছোঁ যে সকলোৰে এটা ধাৰণা আছিল যে নগাঁও সমষ্টিটো কোনে পাব নগাঁও সমষ্টিটো গৌৰৱ গগৈয়ে পাব নে প্ৰদ্যুত বৰদলৈয়ে পাব এই লৈ এটা দীৰ্ঘদিনীয়া আলোচনা বিলোচনা চৰ্চা বিতৰ্ক চলিল অৱশেষত আপুনি নগাঁও সমষ্টিৰ প্ৰাৰ্থিত্ব পালে এইটো কেনেকৈ কৰিলে এই কামটো কেনেকৈ সমাধান কৰিলে আপুনি এইটো খুব স্পষ্ট কথা মানে দীৰ্ঘদিনীয়া যুঁজ বাগৰ মুঠেই হোৱা নাই সঁচা কথা ক'বলৈ গ'লে এই যুঁজ বাগৰটো আপোনালোকৰ মিডিয়াত অলপ বেছি মুখৰোচকভাৱে এনেকুৱা ধৰণৰ কৰি পেলালে যে মানুহে ভাবে যে মই আষ্টিন কুচাই গৌৰৱৰ লগত একেবাৰে যুঁজ বাগৰ কৰি আছোঁ গৌৰৱ তুমি তোমাক মই এনেকৈ যুঁজ বাগৰ তেনেকুৱা ধৰণৰ মুঠেই হোৱা নাই কিন্তু আপুনি নিজেই কৈছিল মইতো সোণৰ চামুচ লৈ মুখত লৈ জন্ম হোৱা নাই কাক অৰ্থ কৰি পেলাই কৈছিল আপুনি গৌৰৱ গগৈকে কৈছিল সেইটো নাই নাই গৌৰৱ গগৈক লক্ষ্য কৰি মানে কোৱা নাই মই কৈছোঁ মানে এটা আপোনালোকে জানে যে সাধাৰণতে কংগ্ৰেছ দলত এটা কংগ্ৰেছ দলৰ ওপৰত এটা অপবাদ জাপি দিয়া হয় যে ইয়াত সোণৰ চামুচ মুখত দি জন্ম হ'লেহে ইয়াত প্ৰতিষ্ঠা পায় এইটো মুঠেই মিছা কথা চাওক মোৰ কোনো ধৰণৰ মই ফাৰ্ষ্ট জেনেৰেশ্যন পলিটিচিয়ান না মোৰ দেউতা কেতিয়াবা মন্ত্ৰী আছিলে না এম এল এ আছিলে না মোৰ পৰিয়ালত কোনোবা মই কেতিয়াবা ৰাজনীতিত আছিলে গতিকে মই 16 বছৰ বয়সৰ পৰা কংগ্ৰেছ দলৰ লগত জড়িত আৰু মই এইটো কথাই কৈছিলোঁ যে মই সোণৰ চামুচ মুখত নিদিয়াকৈয়ে জীৱনত যি প্ৰতিষ্ঠা পাইছোঁ সেইটো কংগ্ৰেছ দলৰ কাৰণেই পাইছোঁ আৰু সেইটো অৰ্থতে মই কথাষাৰ কৈছিলোঁ বৰদলৈ ডাঙৰীয়া আপুনি গৌৰৱ গগৈক নগাঁৱৰ পৰা কেনেকৈ বাহিৰ কৰিলে এইটো কেনেকৈ সফল হ'ল কাৰণ গৌৰৱ গগৈয়ে নগাঁৱত সভা সমিতি আৰম্ভ কৰি দিছিল ৰকিবুল হুছেইনে তেওঁক লগত লৈ সভা সমিতি আৰম্ভ কৰি দিছিল ৰকিবুল হুছেইনে কঠোৰ স্থিতি লৈছিল যে গৌৰৱ গগৈ নগাঁৱত উঠিব লাগে আপুনি কেনেকৈ এইটো সফল হ'ল নাই নাই সেইটো মই কেনেকৈ বাহিৰ কৰিম সেইটো আমাৰ দলৰ সিদ্ধান্ত দলৰ নেতৃত্বই সকলো চালি জাৰি চাই পেলাই গৌৰৱ গগৈ এজন খুব যোগ্য ব্যক্তি তেওঁৰ যথেষ্ট মেধা তেওঁ ইতিমধ্যে পৰিচিত হৈছে সৰ্বভাৰতীয় স্তৰতে আমাৰ কংগ্ৰেছ পাৰ্লিয়ামেণ্টেৰী কমিটি আমাৰ পাৰ্লিয়ামেণ্টেৰী দলৰ তেওঁ উপদলপতি আৰু তেওঁক দলে সকলো চালি জাৰি চাই পেলাই তেওঁক যোৰহাটত দিছে আৰু মোক মই নগাঁৱৰ ছিটিং এম পি হিচাপে যিটো অৱশ্যে মোৰ সদায় স্থিতি আছিলে যে মই নগাঁৱৰ ছিটিং এম পি গতিকে মোক নগাঁৱতে খেলিবৰ কাৰণে নিৰ্বাচন খেলিবৰ কাৰণে দলে নিৰ্ধাৰণ কৰিলে আপুনি নগাঁৱৰ ছিটিং এম পি মোৰ লগত যেতিয়া ৰকিবুল হুছেইন আপোনাৰ দৰে মুখামুখিকৈ বহিছিল তেতিয়া ৰকিবুল হুছেইনে কৈছে যে কলিয়াবৰ সমষ্টিৰ 4টা আপোনাৰ কলিয়াবৰ লোকসভা সমষ্টিৰ 4টা বিধানসভা সমষ্টি এতিয়া নগাঁৱত সোমাল তেখেতে নামকেইটা কৈ দিছিল আৰু সেই হিচাপত গৌৰৱ গগৈ নগাঁৱৰ এজন স্পষ্ট দাবীদাৰ আৰু যোগ্য দাবীদাৰ কাৰণ তেওঁ কলিয়াবৰত কৰিছিল নহয় নহয় সেইটো এটা ইণ্টাৰপ্ৰিটেশ্যন বেলেগ বেলেগ ধৰণে দিব পাৰে আৰু তাত কোনো অস্বাভাৱিকতা নাই আৰু কংগ্ৰেছৰ দৰে এটা গণতান্ত্ৰিক দলত চাওক সেইটো বস্তু চাগে অইন কোনো ৰাজনৈতিক দলত নাই মই নাভাবোঁ সেই এনেধৰণৰ গণতান্ত্ৰিক ইণ্টাৰনেল যিটো গণতান্ত্ৰিক প্ৰক্ৰিয়াটো টিকেট মানে নিৰ্ধাৰণ কৰাত সেইটো না বিজেপিত আছে না এ জি পিত আছে না ইউ ডি এফত আছে কাট কটোৱেই নাই আমাৰ এইটো এটা চিৰাচৰিত প্ৰক্ৰিয়া মই ছিটিং এম পি হৈ থকাৰ পিছতো যেতিয়া নিৰ্বাচন আহিব ময়ো যদি বিচাৰোঁ মই বিচাৰিব পাৰিম দৰখাস্ত দিব পাৰিম কিন্তু মোৰ লগতে যিকোনো কৰ্মী আমাৰ যিকোনো এজন সক্ৰিয় এক্টিভ মেম্বাৰেই হওক এজন নেতাই হওক অইন দলৰ অইন কোনোবা এজন বেলেগ এম পিয়ে হওক বা এম এল এ হওক সকলোৱে সেই পাৰ্টিকুলাৰ যিটো কনষ্টিটুৱেঞ্চি তাত দৰখাস্ত দিব পাৰে গতিকে সেই প্ৰক্ৰিয়াত
আমাৰ মূৰ নগাঁও সমষ্টিৰ কাৰণে এইবাৰ যেতিয়া সেই বস্তুটো আহিলে প্ৰক্ৰিয়াটো আহিলে তেতিয়া গৌৰৱ গগৈও এপ্লাই কৰিলে নগাঁওৰ কাৰণে ৰকিবুল হুছেইন ডাঙৰীয়াও এপ্লাই কৰিলে মইটো কৰিলোঁ মই খালি এটা কথাই কৈছিলোঁ যে মই আৰু অইন সমষ্টিত আৰু মোক ফুটবলৰ নিচিনাকৈ এনেকৈ গুৰিয়াই গুৰিয়াই কাৰোবাক একমডেট কৰিবৰ কাৰণে মোলৈ মোক তেনেকৈ নকৰিবা মই আৰু ফুটবল নহয় আৰু মোক যদি দিয়া তেতিয়াহ'লে মই নগাঁৱতে খেলিম আৰু নিদিলে নাই দলে নিৰ্ধাৰণ কৰিব আৰু মোৰ দলৰ নেতৃত্বৰ ওপৰত সম্পূৰ্ণ আস্থা আছিলে বিশ্বাস আছিলে নেতৃত্বই মোক নগাঁৱতে খেলিবৰ বাবে দুবাৰ দ্বিতীয়বাৰৰ বাবে মোক মনোনীত কৰিলে বৰদলৈ ডাঙৰীয়া যদিও আপুনি মনোনয়ন দাখিল কৰা নাই কিন্তু আপুনি যুদ্ধক্ষেত্ৰত ইতিমধ্যে জঁপিয়াই পৰিছে আৰু আপোনাক নগাঁও সমষ্টিৰ পৰা বাহিৰ কৰিবলৈ চেষ্টা কৰা মানুহজন ইতিমধ্যে ধুবুৰীলৈ পঠিয়াই দিয়া হৈছে ৰকিবুল হুছেইন মই নাম ক'ব পাৰোঁ আপুনি নাম ক'ব নোৱাৰে এতিয়া কথাটো হ'ল যে নগাঁৱত এতিয়া কংগ্ৰেছ মহলত আৰু বাহিৰত বিৰাট চৰ্চা চলিছে যে তিনিজন মানুহ ৰকিবুল হুছেইন শিৱামণি বৰা নুৰুল হুদা এই তিনিজন খুব গুৰুত্বপূৰ্ণ বিধায়ক শিৱামণি বৰাই এটা সমষ্টি প্ৰতিনিধিত্ব কৰে নুৰুল হুদাই এটা সমষ্টি প্ৰতিনিধিত্ব কৰে ৰকিবুল হুছেইনে এটা সমষ্টি প্ৰতিনিধিত্ব কৰে এই তিনিওজন মানুহে হেনো আপোনাক বিৰোধিতা কৰাৰ আশংকা আছে বা আপোনাক যিটো আমাৰ অসমীয়া ৰাজনীতিত কয় চিপ্ৰাং কোট আন কোট মৰাৰ আশংকা আছে বৰদলৈ ডাঙৰীয়া সেইটো একেবাৰে সঁচা নহয় মই আপোনাক সৰু উদাহৰণ এটা দিছোঁ মই মোক যেতিয়া দলে ক'লে বা দলে যেতিয়া মনোনীত কৰিলে যে মই নগাঁৱৰ পৰা পুনৰবাৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগিব লগে লগে আমাৰ সকলো আমি একলগ হৈ গ'লোঁ মই ৰকিবুল হুছেইন ডাঙৰীয়াই ধুবুৰীত গৈছে মই ধুবুৰীত তেওঁৰ লগত কথা পাতিছোঁ মই আমাৰ বিধায়ক শ্ৰী নুৰুল হুদা ডাঙৰীয়া তেওঁ উমৰাও মক্কালৈ গৈছে তেওঁ হজ কৰিবলৈ গৈছে তেওঁ মোক মক্কাৰ পৰা মোক টেলিফোন কৰি পেলাই কৈছে যে মই আহি আছোঁ 20 তাৰিখে আহি পেলাই মই একেলগে আপোনালোকৰ লগত এতিয়া মোৰ সমষ্টিত বা অইন জেগাত মই একেলগে প্ৰচাৰ চলাম ঠিক তেনেকৈ শিৱামণি বৰাই মোক ফোন কৰি পেলাই অহা পৰহিলৈ তেওঁৰ সমষ্টিত বটদ্ৰৱা সমষ্টিত মোৰ গোটেই ব্লক কংগ্ৰেছৰ গোটেই আৰম্ভ কৰি পেলাই আমাৰ তৃণমূল পৰ্যায়ৰ সকলোকে মাতিছে তাত শিৱামণি বৰাও থাকিব চাওক কংগ্ৰেছ দলৰ এইটো এটা বৰ ডাঙৰ শক্তি যেতিয়াই কিবা বিপদ আহে যেতিয়াই কিবা ধৰণৰ যেতিয়া আমি ঐক্যবদ্ধভাৱে যেতিয়া আমি কোনো প্ৰত্যাহ্বান গ্ৰহণ কৰিব লাগে আমি সকলো একলগ হৈ পৰোঁ আৰু তাত কোনো ধৰণৰ মতবৈধতা তাত কোনো ধৰণৰ বিভাজন বা কোনো ধৰণৰ গ্ৰুপিজিম বা তেনেকুৱা ধৰণৰ নাথাকে আমি শক্তিশালীভাৱে একেলগে একলগ হৈ ঐক্যবদ্ধ হৈ ঐক্যতানেৰে সৈতে আমি যুদ্ধত অৱতীৰ্ণ হওঁ এইটো কথা 1999 চনত দীনেশ গোস্বামীয়ে মোক কৈছিলে তেওঁ পুৰণা কংগ্ৰেছী আছিলে পিছত অসম গণ পৰিষদলৈ আহিছিলে যেতিয়া হিতেশ্বৰ শইকীয়াৰ শাসনকালত যেতিয়া পিছত মানে যেতিয়া দেখা গৈছিল যে কংগ্ৰেছত বিৰাট বিভাজন আছে বিৰাট মতানৈক্য আছে কিন্তু তেওঁ কৈছিলে যে মতানৈক্য থাকিলেও সময়ত কিন্তু কংগ্ৰেছৰ এই মতানৈক্যবোৰ ছাৰ্ফেচ নহয় ওপৰলৈ ওলাই নাহে মই আশা কৰিছোঁ আপোনাৰো তেনেকুৱা হওক এইবিলাক মতানৈক্য ছাৰ্ফেচ নহওক কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে নগাঁও সমষ্টিটোত আমি তৃতীয় স্থানত আছিলোঁ আৰু এতিয়া আমি দ্বিতীয় স্থানলৈ আহিলোঁ আমি কণ্টেষ্টত আহি গ'লোঁ আৰু কেইদিনমানৰ পিছত দেখিব কংগ্ৰেছে গম পাই গ'ল যে তেওঁলোক হাৰিব নগাঁও সমষ্টিত গতিকে তেওঁলোকে দুৰ্বল প্ৰাৰ্থী দিলে বৰদলৈ ডাঙৰীয়া আপুনি এজন দুৰ্বল প্ৰাৰ্থী সেইটো মুখ্যমন্ত্ৰীৰ ভাষাত গতিকে মুখ্যমন্ত্ৰীদেৱেতো কেতিয়াবা বেলেগ বেলেগ জেগাত বিভিন্ন ধৰণৰ অসংলগ্ন বেলেগ বেলেগ কথা কয় কেতিয়াবা তৰাৰ ফৰ্মতি মাতে কেতিয়াবা আকৌ বিৰোধী দলৰ লোকসকলক বিভ্ৰান্ত কৰিবৰ কাৰণে বেলেগ বেলেগ ধৰণৰ কথা তেওঁ ৰোপণ কৰে কথা কয় আৰু আপুনি যদি চাই মুখ্যমন্ত্ৰীজনাৰ ইটো কথাৰ লগত সিটো কথাৰ কোনো জড়িত নহয় বা সংলগ্নতা নাথাকে বা তেওঁৰ কথাৰ কোনো প্ৰাসংগিকতাও নাথাকে গতিকে তেওঁ কৈছে ক'ব লগাৰ কাৰণে সেইটোতো ৰাইজেহে সেই সিদ্ধান্ত ল'ব ৰাইজে সেই সিদ্ধান্ত যি লয় সেয়া ল'ব কিন্তু আমি যুদ্ধত অৱতীৰ্ণ হৈছোঁ আৰু কোন দুৰ্বল কোন শক্তিশালী সেইটো সময়ত গম পোৱা যাব মই নিজে নাজানো কিন্তু বদৰুদ্দিন আজমলৰ মই সাক্ষাৎত দেখিছোঁ তেওঁ টেলিভিশ্যনত কৈছে যে নগাঁও লোকসভা সমষ্টিত এতিয়া 64% মুছলমান আৰু 64% মুছলমান মানে তেওঁ যিটো শব্দ ব্যৱহাৰ কৰিছে মোক শব্দটো ব্যৱহাৰ কৰাৰ কাৰণে ৰকিবুল হুছেইনে বেয়াই পালে তেওঁ কৈছে যে 64% মিয়া কোট আন কোট আৰু এইবাৰ মিয়া মানুহে মিয়াক ভোট দিব গতিকে আমাৰ আমি যদি নগাঁও সমষ্টি আমি ভোটত নাপাওঁ আমি আজুৰি আনিম আমি কাঢ়ি আনিম আৰু আমিনুল ইছলামক তেওঁ খাৰা কৰিছে আপোনাৰ সন্মুখত ডাঙৰ প্ৰত্যাহ্বান আপুনি কি কয় নহয় নিৰ্বাচন সদায় প্ৰত্যাহ্বানমূলকেই হয় যেতিয়া নিৰ্বাচনৰ অৱতীৰ্ণ হয় তেতিয়া প্ৰত্যাহ্বান থাকিবই কিন্তু তেওঁ আপুনি ভালকেই জানে
যে বিজেপি যেনেকে সাম্প্রদায়িক দল যেনেকে বিজেপিয়ে যেনেকে ধর্মীয় মেরুকরণের রাজনীতি করে ইটু মেরুতো সদায় ইউডিএফে থাকে আর মই বারে বারে কৈ আছো ইউডিএফে অসমত নির্বাচনত অবতীর্ণ হয় কিহৰ কারণে না তেওঁলোকে এমএলএ জিকাই পেলাই কেতিয়াবা অসমত সরকার গঠন করব পাৰিব না তেওঁলোকে কিবা গুণগত সমাজের পরিবর্তন সাধন করব পাৰিব না তেওঁলোকে সুদূর প্রসারী কিবা অসমৰ ইতিহাসত বা অসমৰ ভবিষ্যতৰ সম্পর্কত কিবা সুদূর প্রসারী তেওঁলোকৰ ভূমিকা থাকিব মুঠেই না থাকে তেওঁলোকে সকলোৱে জানে যে তেওঁলোকৰ যেটো কার্যকলাপ তেওঁলোকৰ গোটেই অতীতৰ পৰা এই 2005 চনৰ পৰা তেওঁলোকৰ কার্যকলাপ যদি দেখা যায় প্রতিটো নির্বাচনতে তেওঁলোকে তেওঁলোকৰ প্রার্থী সদায় অবতীর্ণ করে এটাই তেওঁলোকৰ মিশন যে তেওঁলোকে বিজেপি দলৰ পৰা তেওঁলোকে সুতলপি লৈ পেলাই করে আর বিশেষকৈ এতিয়াতো অসমৰ মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় স্পষ্টভাবে তেওঁৰ ইন্টারভিউতে মিডিয়াত আপোনালোকৰ রেকর্ডত আছে যে মুখ্যমন্ত্রী ডাঙরিয়ায় দেখুন কৈ দিছে যে মোৰ কথামতে ইউডিএফে সকলো তেওঁলোকৰ প্রার্থী দিয়ে ইউডিএফে রাজ্যসভার ইলেকশনত ভোট দিয়ে সেইটো স্পষ্টভাবে কৈছে ইউডিএফেতো সেইটো কেতিয়াও প্রতিবাদ করা নাই তেওঁলোকৰ কাম কাজ কি কাম কাজ এইটোৱে যে তেওঁলোকে যেতিয়া এজন প্রার্থী দিয়ে লোকসভার নির্বাচনতেই হোক বিধানসভার নির্বাচনতে হোক তেওঁলোকে প্রার্থী দিয়ে সেই প্রার্থীজন জিকিবর কারণে নহয় তেওঁলোকে প্রার্থী দিয়ে যাতে প্রধান বিরোধী দল বিজেপির বিরোধী দলের প্রার্থী যাতে কংগ্রেসের প্রার্থীজন যাতে জিকি না যায় গতি ইউডিএফ হল সদায় শিখণ্ডীর দল গতি শিখণ্ডী হিসাবে বিজেপি দলে ব্যবহার করে আর সেই কারণে ইউডিএফে সদায় এনেকা ধরনের এফালে যদি বিজেপিয়ে যদি একবারে এটা মেরুত গৈ পেলায় যদি উৎকট সাম্প্রদায়িক রাজনীতি করে আর ইউডিএফে আনটু মেরুত অবস্থান করে পেলায় এনেকা ধরনের কথা কয় এই মিয়া অমিয়া হিন্দু মুসলমান বা তেওঁলোকৰ যেনেকুৱা ধৰণৰ কৰে আৰু দুয়োটা দলেই অসমৰ কাৰণে আমাৰ দেশৰ কাৰণে সমাজ জীৱনৰ কাৰণে অত্যন্ত ক্ষতিকাৰক কংগ্ৰেছ দলে এনেকুৱা ধৰণৰ মেৰুকৰণৰ হিন্দু মুসলমান কৰি মিয়া অমিয়া কৰি অসমীয়া বাঙালী কৰি পেলাই মানুহৰ মাজত উচ্চ নিচ এইবিলাকৰ বিভাজন কৰি পেলাই কেতিয়াও ৰাজনীতি নকৰে আৰু সেইটো সকলোৱে জানে গতি ৰাইজেও জানে ৰাইজে ইউডিএফ দলৰ আৰু ৰাজনীতি বুজিবলৈ বাকী নাই নহয় তেওঁলোকে এনেকুৱা ধৰণৰ উৎকট সাম্প্রদায়িক এতিয়া প্ৰচাৰ চলাবলৈ আৰম্ভই কৰিছে নগাঁৱত বিশেষকৈ মই অইন জেগাত এতিয়ালৈকে গম পোৱা নাই কিন্তু নগাঁৱত তেওঁলোকে চলাবলৈ আৰম্ভ কৰিছে ৰাতিয়ে দিনে কিন্তু মোৰ দৃঢ় বিশ্বাস যে নগাঁৱৰ যিসকল ভোটাৰ আছে সেই ভোটাৰ তেওঁলোকৰ বুদ্ধি বিবেচনাক মই বৰ শ্ৰদ্ধা কৰোঁ আৰু তেওঁলোকে সঠিক সিদ্ধান্ত ল'ব আমি আমাৰ কাম কৰি যাম আমি এনেকুৱা ধৰণৰ মেৰুকৰণৰ ৰাজনীতিৰ বিৰুদ্ধে আমি সংগ্ৰাম কৰি যাম ৰাইজৰ ওচৰলৈ যাম আৰু ৰাইজে সেই সিদ্ধান্ত ল'ব ধন্যবাদ বৰলৈ ডাঙৰীয়া এইখিনিতে লৈছোঁ খণ্ডসময়ৰ বাণিজ্যিক বিৰতি চাই থাকক মেজমেল ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ বৰদলৈ ডাঙৰীয়া আমি কথা পাতি আছিলোঁ আজমলৰ কথা আমি কথা পাতি আছিলোঁ 64% মুছলমান ভোটাৰৰ কথা তেওঁ কৈছে মই কোৱা নাই 64% বুলি কথা হ'ল 2019 চনত আপুনি এটা নতুন সমষ্টিৰ পৰা জিকি আহিল আপুনি নগাঁৱৰ পৰা কোনোদিন নিৰ্বাচন আগতে খেলা নাছিল নগাঁও গোটেই লোকসভা সমষ্টিটো আছিল অপৰিচিত সমষ্টি আৰু আপুনি অতি সফলতাৰে অত্যন্ত এটা কঠিন নিৰ্বাচন আপুনি 2019 চনত আপুনি পাৰ হৈ আহিলে কিন্তু নতুন প্ৰত্যাহ্বানটো হ'ল যে পূৰ্বৰ যিখন নগাঁও আছিলে সেই নগাঁওখন এতিয়া আৰু নাই সেই নগাঁও লোকসভা সমষ্টিটোৰ চাৰিসীমা এতিয়া পুনৰ নিৰ্ধাৰণ কৰা হ'ল আপোনাৰ সন্মুখত নতুন চেলেঞ্জ কি নহয় নিৰ্বাচন সকলো সময়তে 2019ৰ নিৰ্বাচনটোতো প্ৰত্যাহ্বান বহুত আছিলে মই এটা কথা উনুকিয়াই দিছোঁ 2019ত যেতিয়া মোক দলে নগাঁৱত খেলিবলৈ ক'লে আপুনি বিশ্বাস নকৰিব তেতিয়া দলৰ পৰা কোনো প্ৰাৰ্থী তেনেকে নগাঁৱত খেলিবলৈ ইচ্ছুক নাছিলে এইকাৰণে ইতিহাস যদি আপুনি চাই যে 1985 চনৰ প্ৰায় নগাঁও লোকসভা সমষ্টিটোত কংগ্ৰেছৰ প্ৰাৰ্থী হাৰি থাকে সদায় একেবাৰে একেলেথাৰিয়ে তেতিয়া এই অগপ দলৰ মহিৰাম শইকীয়া ডাঙৰীয়া প্ৰাৰ্থী আছিলে একেলগে একেলেথাৰিয়ে তেওঁ 15 বছৰ কাল নগাঁও লোকসভা সমষ্টিৰ পৰা তেওঁ সদস্য সাংসদ হিচাপে নিৰ্বাচিত হৈছিলে মাজত অলপ সময়ৰ কাৰণে 1988 চনত অলপ সময়ৰ কাৰণে 1998 চনত আমাৰ নৃপেন গোস্বামী ডাঙৰীয়া প্ৰয়াত নেতা নৃপেন গোস্বামী ডাঙৰীয়া নিৰ্বাচিত হৈছিলে তাৰ সেইবাৰ মধ্যকালীন নিৰ্বাচন হৈ গ'ল কেইমাহমানৰ পিছতে লোকসভা ভংগ হ'ল 1999 চনত আকৌ যেতিয়া নিৰ্বাচন হ'ল তেতিয়া নৃপেন গোস্বামী ডাঙৰীয়া কংগ্ৰেছৰ প্ৰাৰ্থী আছিলে
আর নৃপেন গোস্বামী দেওর বিপরীতে রাজেন গোহাঁইদেউ বিজেপির প্রার্থী আসলে রাজেন গোহাঁইদেউ আকো 1999 চনের একলাথে 20 বছর হয় নগাঁওয়ার সাংসদ আসলে আর সেই সময় আমার কংগ্রেস দলের সরকার আসলে দিল্লিত আসলে অসমত আসলে তৎসত্ত্বেও নগাঁওত কংগ্রেসের প্রার্থীজন লোকসভাত জিকাটো একটা দুরূহ কাম আসলে যেতিয়া মোক দলে কলে মই তালৈ গলো আর সেই সময় মই স্বীকার করবই লাগিব মোর বন্ধু রকিবুল হুসেন ডাঙরিয়ায়ও মোক আথে বাথে মাতি লৈ গৈছিলে নগাঁওলৈ যে নগাঁত উঠিব লাগিব 2019 চনত আর এই কথা ঠিক মই সদায় সেইটো কথাকে মই যোৱাকালিও আমার নগাঁওর কংগ্রেস ভবনত মই আমার কর্মী সকলক যেটা মই কৈছো লগ পাইছি মই এই কথাই কৈছিলো মই জিকার চাওক কথাটো হল কংগ্রেস দলের সাংগঠনিক স্থিতিটো সচাকে সবল উপর কিছু নেতার কারবার আপনার ভাষাতে কিনা গ্রুপিজিম অমুক জিম আপনাদের কই থাকে তেনকা উপর কিনা হবো পড়ে আর কংগ্রেসের ইতিহাসতে তেতিয়ারপা বিমলা প্রসাদ চলিয়াই হোক মহেন্দ্র মোহন চৌধুরীয় হোক দেবেশ্বর শর্মা ডাঙরিয়ায় হোক আপনাদের কংগ্রেসের ইতিহাস ভালকে জানে তেতিয়াও এনেকা ধরনের গ্রুপিজিম হয়েছিল কিন্তু গ্রুপিজিম যদিও হয় সেই নির্বাচনের সময় সকল একলগ হয় আর আমি বাহিরের উপর কেতবা নেতার কোনোবা অনুগামী বৃদ্ধি পায় বা তেনকা ধরনের হবো পারে কিন্তু একটা কথা মনত রাখব আর যে কথা লই পেলে আমি খুব গর্ববোধ করো যে কংগ্রেসের যে সাংগঠনিক যে স্থিতি একেবারে তৃণমূল পর্যায়ত মানে কেতবা সদায় কম যে কংগ্রেসের যে শিপা সেই শিপা একেবারে পাতাললকে আছে আর সেই কারণে 2019 চনত যেটা দলে মোক নগাঁওত নির্বাচন খেলবলে পঠিয়ালে প্রথম কথা হল তাত রাইজে মোক আকুয়ালি ললে দুই নম্বর কথা হল আমার সকলো নেতা কর্মী আমার গোটেই বিস্তৃতভাবে যে আমার সাংগঠনিক যে স্থিতি সকলো জপিয়াই পড়লে আর মূল সচাকে মূল কৃতজ্ঞতার মন ভরি পড়ে যে সেই সময় প্রথমতে গৈ পেলায় মই নগাঁওয়ার বহুত জায়গাত আসলে মই সচা কথা কৈছো মই দেখাই নাছিলো কিছুমান জায়গা ভিতরুয়া জায়গাবিলাক কিছুমান জায়গা কারণ এগুলো বিশাল সমষ্টি তিনিখন জিলা সামৰি সেই সময়ত মই আমার কংগ্রেস কর্মীর বহুতক নেদেখাকৈ বহুতর লগত কথা বতরা নপতাকৈ প্রত্যেকেই জপিয়াই পড়ছিল আর ইমান শক্তিশালীভাবে সবই নির্বাচন অবতীর্ণ হল মো সহায় করলে আর রাইজেও আকুয়ালি ললে সেই কারণে মই তাত জিকিব পারি তাত আর একটা সমীকরণ আছিল যেটা আপনি আজি কোয়া নাই সেটা হল যে রাজেন গোহাঁই খুব অসন্তুষ্ট আছিল আর রাজেন গোহাঁই আর শিলাদিত্য দেব দুইজন বিজেপির নেতা তেওঁলোক অসন্তুষ্ট আছিল তেওঁলোকে ভিতরকে আপনাক সহায় করেছিল বলি নয় এটা জনৰ এই কথাটো আজি আপনার আগত ইয়াত মই কব খুজি এইটো মই ভাবো যে এইটো তেওঁলোকের উপর সচা কথা কৈছো মিথ্যা অপবাদ দিয়া হয়েছে মিছা অপবাদ দিয়া হয়েছে মই এনেকুৱা ধৰণৰ কেতিয়াও হোৱা নাই যে সেই সময় 2019 চনৰ নিৰ্বাচনত ৰাজেন গোহাঁইদেউৰ লগত মই গোপন মিটিং কৰিছোঁ ৰাজেন গোহাঁইদেউৱে মোক গোপনে গোপনে কিবা নিৰ্বাচনত সহায় কৰিছে মই ডাঠি ক'ব পাৰোঁ যে ৰাজেন গোহাঁইদেউৱে কেতিয়াও মোক তেনেকুৱা ধৰণৰ একো সহায় কৰা নাই আৰু এটা কথা মই কৈ দিছোঁ আজিৰ ৰাজনীতিত মানুহে বহুতে কয় এই তেওঁ তোমাক হৰুৱাই দিব তেওঁ তোমাৰ খন্তি মাৰিব মই আপোনাক এটা কথা কওঁ আজিৰ যুগত আগতে কি হৈছিল মই নাজানো কোনোবা নেতাই আপোনাক না নির্বাচনত হরুয়াব পাৰিব না কোনোবা নেতাই যিমানেই শক্তিশালী নহক লাগিলে নির্বাচনত আপোনাক জিকাব পাৰিব বৰদলৈ ডাঙৰীয়া চাওক যোৱা নির্বাচনত 2019 চনৰ নির্বাচনত আপোনাৰ লগত সোঁ হাতত আছিলে ছাৰ দৰে লাগি আছিলে ৰকিবুল হুসেন আৰু নগাঁও সমষ্টিত যেতিয়া 64% মুসলমান সমষ্টিত পৰিণত হল তাৰপিছত ৰকিবুল হুসেন আপোনাৰ লগত নাই তেওঁ নিজে যুদ্ধ কৰি আছে ধুবুৰীত এই সময়ত আপনি কার উপর নির্ভর করব চাওক প্রথম কথা হল 64% বলে যে কথা কৈছে সেটো এটা অতিরঞ্জিত ফিগার সেটো ইলেকশন কমিশনের ডাটাতে হব বাট সেটো বেলেগ কথা সেটো গৌণ কথা কথাটো হল এইটাই যে স্বাভাবিকতা অবশ্যই একটা কথা ঠিক নগাঁওর এই নির্বাচনত আগতে আমার মূর বন্ধু রকিবুল হুসেন ডাঙরিয়ার সমষ্টি সামগ্রী আগতে নগাঁও লোকসভা সমষ্টির অন্তর্গত নাছিলে এইবার হল এইবার হয়েছে আর কোনো সন্দেহ নাই যে রকিবুল হুসেন ডাঙরিয়া এগারী বর দক্ষ বড় সংগঠক বড় দক্ষ আমার দলের ফল বড় অতি দক্ষ সংগঠক স্বাভাবিকতে এইবার ধুবুরীত নির্বাচিত হব মই মিস করিম ডেফিনেটলি মই মিস করিম যাবার যে 2019 চনত মোক সদায় সঙ্গ দিছিলে বা পরামর্শ দিছিলে সেই কথা স্বাভাবিকতে এইবার মই মিস করিম মিস করলেও অত্যন্ত গধুর হৃদয়ের সৈতে মই কামটো চলাই যাবই লাগিব আর কর্মী বাকি সকল আছে আর তেওঁ সাগে দূরের প্রায় সাগে পরামর্শ দিব সুরেশ বরার প্রসঙ্গ লাইছো সুরেশ বরা সিদিনাখনলৈকে আপনার সোহাত আপনার সদায় জীবনত এই সোহাত বিলাকে গন্ডগোল করে থাকে মার্ঘেরিটাত আপনার সোহাত আছিল ভাস্কর শর্মা না না এটা মুঠেই মিছে এটা মিছা কথা এইটো সঁচা কথা বরলৈ ডাঙরিয়া কিন্তু পিছত ভাস্কর শর্মায় আপনাক প্রতিদ্বন্দ্বিতা কইলে সুরেশ বরা আছিল আপনার সোহাত
এতিয়া আপোনাৰ প্ৰতিদ্বন্দী এটো এই ঘটনাটো কেনেকে ঘটিল সুরেশ বৰা হঠাৎ কিয় আপোনাৰ লগৰ বিজেপিলে গুছি গ'ল সুরেশ বৰা প্ৰথম ক্ষেত্ৰত মই আপোনাক কওঁ সুরেশ বৰা হয় মোৰ দলীয় সতীৰ্থ আছিল মোৰ হুহাত কেতিয়াও নাছিল আচ্ছা তেওঁ এজন সতীৰ্থ আছিল আৰু তেওঁ 2019 চনৰ নিৰ্বাচনত মোক সহায় কৰিছিল কিন্তু আপুনি এটা কথা মনত ৰাখিব যে ৰাজনীতি যেতিয়া কৰা হয় ৰাজনৈতিক দলত একেলগে আপুনি কিছুমান শান্তিপূর্ণ সহবাস বিশেষকৈ এটা দলৰ ভিতৰত সহবাস কৰিব লাগে তাত হাপু থাকে নেউলু থাকে কেকেটুৱাও থাকে বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ প্ৰকৃতিৰ মানুহ থাকে সুরেশ বৰা ডাঙৰীয়া আৰু মই দুখন বেলেগ স্কুলৰ পৰা অহা তেওঁৰ এটা বেলেগ পৰিৱেশৰ পৰা আহি পেলাই কংগ্ৰেছ দলত যোগদান কৰিলে অস্ত্ৰ সশস্ত্ৰ অস্ত্ৰৰ জনজননীৰ পৰিৱেশত তেওঁ প্ৰস্ফুটিত হৈছিলে ৰাজনীতিৰ পথাৰত মই একেবাৰে 16 বছৰ বয়সৰ পৰা একেবাৰে তৃণমূল পৰ্যায়ৰ পৰা খাটি কাম কৰি NSCY ইউথ কংগ্ৰেছ তাৰপিছতে কংগ্ৰেছৰ পেৰেণ্ট অৰ্গেনাইজেশ্যনত কাম কৰি এটা জীৱনত এনেকৈ উঠি আহিছিলোঁ গতিকে আমাৰ দৃষ্টিভংগী আমাৰ কথাবিলাক সম্পূৰ্ণ ধৰণৰ বেলেগ আৰু তেওঁলোকৰ দৰে ব্যক্তিৰ কেতিয়াবা হৃদয় পৰিৱৰ্তন হোৱাটো বৰ সহজ কথা কাৰোবাৰ ধমকিত কাৰোবাৰ প্ৰলোভনত কেতিয়াবা এনেকুৱা ধৰণৰ তেওঁলোকে হঠাতে অলপ ধতুৱা মানুহবিলাক আপোনালোকে জানে নহয় হঠাতে সিদ্ধান্ত লৈ লয় আৰু আমিতো চফ্টো আৰু কংগ্ৰেছ দলত অলপ ধতুৱা মানুহ নহয় গতিকে সেইকাৰণে আমি আমাৰ জেগাতে থাকিলোঁ আৰু সুরেশ বৰা ডাঙৰীয়া আজি সেইটোৱে ৰাজনীতিৰ বিড়ম্বনা সুরেশ বৰা ডাঙৰীয়া এসময়ত মোৰ দলত আছিলে এতিয়া বিজেপিৰ তেওঁ মোৰ প্ৰতিদ্বন্দী ৰাজনৈতিকভাৱে আমি প্ৰতিদ্বন্দ্বিতাৰ সন্মুখীন হ'ম বহুত ধন্যবাদ বৰদলৈ ডাঙৰীয়া এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ উপস্থিত প্ৰদ্যুত বৰদলৈ ডাঙৰীয়া বৰদলৈ ডাঙৰীয়া মই সুধিব খুজিছোঁ এবাৰ আপোনাৰ ব্যক্তিগত ৰাজনীতিৰ অলপ ঊৰ্ধলৈ গৈ মই ইণ্ডিয়া জোঁটটোৰ কথা পাতিব খুজিছোঁ হোটেল লিলি মানেই হৈছে আজিকালি ইণ্ডিয়া জোঁটৰ সভা যেতিয়াই আমি শুনো আজি ইণ্ডিয়া জোঁটৰ সভা আছে আমাৰ ৰিপৰ্টাৰ হোটেল লিলিলে দৌৰ মাৰে এই ইমানবোৰ সভা কৰিলে আপোনাৰ নেতা ভূপেন বৰা মনোৰঞ্জন তালুকদাৰ অজিত কুমাৰ ভূঞা ইত্যাদি বিভিন্ন আম আদমি পাৰ্টিৰ ডক্টৰ ভৱেন চৌধুৰী ইমানবোৰ মিটিং কৰিলে কিন্তু এণ্ড অফ দ্য ডে অন্তিমখনত দেখা গ'ল যে মিটিংবোৰৰ কোনো অৰ্থ নাই আপোনাৰ গুৱাহাটী তেজপুৰ ডিব্ৰুগড়ত আম আদমি পাৰ্টিয়ে কেণ্ডিডেট দিব জাতীয় পৰিষদৰ বৰপেটা আৰু ডিব্ৰুগড়ত কেণ্ডিডেট দিব আকৌ কালি মনোৰঞ্জন তালুকদাৰে উঠিব খুজিছে CPMৰ বৰপেটাত গতিকে এইবোৰ যদি ওৱান অন ওৱান কণ্টেষ্ট আপোনালোকে কৰিব নোৱাৰিলে এই গোটেই মিত্ৰজোঁটটোৰ কি অৰ্থ থাকিল নহয় সেইটোৱে আচলতে দুৰ্ভাগ্যজনক কথা আমি বৰ আশাৰে আমি সকলোৱে বাট চাইছিলোঁ আৰু আমি ভাবিছিলোঁ যে সকলোৱে কিছু এৰা ধৰা কৰি কিবা ভাৱৰ আদান প্ৰদান কৰি আমাৰ যিটো মূল উদ্দেশ্য সেই মূল উদ্দেশ্যৰ পৰা যাতে আমি যাতে আঁতৰি নাযাওঁ যাতে আৰু সেইটোৱে হ'ব লাগে যিকোনো এলায়েন্সৰ সঁচা কথা ক'বলৈ গ'লে অবজেক্টিভ অসমৰ ক্ষেত্ৰতো চাওক বেলেগ বেলেগ ৰাজনৈতিক দল আছে ৰাজনৈতিক দলৰ বেলেগ বেলেগ স্থিতি আছে তেওঁলোকৰ নিজৰ বেলেগ বেলেগ ধৰণৰ উদ্দেশ্যও আছে ব্যক্তিগত বা সামূহিক বা দলগত উদ্দেশ্যও আছে সেইবিলাকৰ মাজত একেলগে চবেই আলাপ আলোচনা কৰি পেলাই ঐক্যতানত উপনীত হ'ব পৰাটো এটা সঁচাকৈ এটা দুৰূহ কাম কিন্তু আমি ভাবিছিলোঁ সেইটো সম্ভৱ হ'ব এতিয়াও আমি আশা এৰি দিয়া নাই কিন্তু খোলামেলাকৈ বহুত কথা ডিছকাশ্যন হৈছিলে যিবিলাক হয়তো আপোনালোকে মিডিয়াও গম পোৱা নাছিলে তাত কিছুমান কথা তেওঁলোকৰ চাওক কিছুমান কাৰ কিমান সম্পদ আছে এতিয়াৰ মানে সম্পদ মানে মই এইটোৱে মিন কৰিছোঁ যে ৰাজনৈতিকভাৱে যিটো ষ্টেক আছে ৰাজনৈতিকভাৱে ষ্টেকটো আপুনি আপোনাৰ কি আপুনি পাব কি হেৰুৱাব এইবিলাক বস্তু চবেই বুজি পাব লাগিব এইটোৱে আৰু কাৰ শক্তিশালী অৱস্থিতি আছে স্থিতি আছে সেইবিলাক কথাও বুজি পাব লাগিব অকল এলায়েন্স কৰিলেই নহ'ব নহয় কিবা এটা বৰ ডাঙৰকৈ মুখখন মেলি পেলাই কুঁৱাৰী ফাটি যোৱাকৈ কিছুমান কথা ক'লেইতো নহ'ব কিছুমান প্ৰেক্টিকেলো হ'ব লাগিব আৰু কাৰ কিমান শক্তিশালী স্থিতি আছে আমাৰ অসমতেই হওক বা ৰাজনৈতিক পথাৰখনতে হওক সেইবিলাক কথাও নিজৰ দুৰ্বলতাখিনি মানে যিটো ইংৰাজীত কথা কয় SWOT এনালাইচিছ হ'লে নিজৰ ষ্ট্ৰেংথ আছে উইকনেছেছ কি আছে সেইবিলাক প্ৰত্যেকেই বুজি পাব লাগিব তেনেকৈয়ে আচলতে সমিল মিলন বৰদলৈ ডাঙৰীয়া মোৰ যিটো ধাৰণা হৈছে প্ৰত্যেকটো ৰাজনৈতিক দলে SWOT এনালাইচিছ ইতিমধ্যে কৰি পেলাইছে আৰু এইবাৰ প্ৰতিচ্ছবিখন সকলোৰে সন্মুখত স্পষ্ট যে এইবাৰ পুনৰ বিজেপি চৰকাৰ ক্ষমতালৈ আহিব
কংগ্রেসে হয়তো দুই এটা সিট বেশি পাব পারে কমও পারে নাজানো মই কিন্তু বিজেপি সরকার ক্ষমতায় অহাটো নিশ্চিত গতি আম আদমি পার্টি সিপিআই এম জাতীয় যা দল আছে যে রাষ্ট্রীয় দলের মর্যাদা সেই মর্যাদাটা রাখবর কারণে নির্দিষ্ট সংখ্যক ভোট হাতত রাখব লাগবে আর সেই নির্দিষ্ট সংখ্যক ভোট হাতত রাখবলে হলে যতে ততে কিছু ক্যান্ডিডেট দিবই লাগবে যাতে হারিলেও ভোটের সংখ্যাটা একে থাকে বা ভোটের সংখ্যাটা নির্দিষ্ট পরিমাণের ভোট হাতত থাকে এই কথাটোয়ে কি সূচাইছে তেওঁলোকে কেবল ভোট ব্যাংকটো সম্প্রসারণ করবলে চেষ্টা করেছে আর যেটু আসন্ন পরাজয় সেটা স্বীকার করে লৈছে তেনেকুৱা ধরনের প্র্যাকটিক্যাল কারবার কারবার বিবেচনা থাকিব পারে কিন্তু কংগ্রেস দলে মই জনামতে বড় বহল অন্তরের সুতরাং অল্প এরা ধরার মনোভাব আসলে বা এই কথা উপনীত হবলে চেষ্টা করেছিল আমি চেষ্টা করেছিল আন্তরিকতার চেষ্টা করেছিল সেটু যদি আমি উপনীত হব নোৱাইলো সেটু আমার সকলের বাবে দুর্ভাগ্য এটু বিরোধীর সম্মিলিত উদ্দেশ্য এটা সফল কাম করাত সকলের ভূমিকা থাকিব লাগিব সেই ভূমিকা পালনত সাগে এলায়েন্সর যা স্টেক হোল্ডার্স আছে সেইবিলাকে সাগে নিজের নিজের ভূমিকা পালন করব নোৱাইলে সেই কারণেও তিন ধরনের কথা হব পারে এতিয়া মই আইছো কংগ্রেস দলের ভিতর রাজনীতিলে রাহুল গান্ধী মই তেওঁ নেতৃত্বৰ কিমান ক্ষমতা আছে তাক লৈ মই বিশ্লেষণ কৰিবলে নাযাও আর সেই যাওয়াটো উচিত নহব কিন্তু একাধিক্রমে রাহুল গান্ধীয়ে ইটোর পিছত সিটো নির্বাচন হারি আহিছে হয় কর্ণাটকা জিকিছিল মধ্যপ্রদেশ জিকিছিল রাজস্থান জিকিছিল মই মানি লৈছো কিন্তু যদি সংখ্যার দৃষ্টির পর চাই তেনেহলে সৰহ সংখ্যক কিন্তু নির্বাচন রাহুল গান্ধীর নেতৃত্বত হারিছে তৎসত্ত্বেও এজন ব্যর্থ নেতার উপর ইমান বেশি নির্ভর করাটো এই কংগ্রেসের দলে বিয়াগুম দলটোর প্রতি কিমান যুক্তিসঙ্গত হয়েছে নহয় মই সেই কথা এনে ধরনের নাভাবো চক 2014 সনের পিছত আপুনি এটা কথা মন করিব যে আমার যেটু কাঠামো আমার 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 ভারতবর্ষ আমার সাংবিধানিক কাঠামো সেটু বড় প্রণালীগতভাবে সেটু ঠিক ঘুণে খাই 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 ফুপুলা করে পেলায় যে করেছে বিজেপি দলে সেটু এনেকা ধরনের তেওঁলোকে করেছে এটার পিছত এটাকৈ আমার যিকন মানুষের কিমান কোটি কোটি মানুষের কপালর ঘাম তেজ চকুপানি এইবিলাকর বিনিময়ত কষ্ট স্বীকার আত্মত্যাগর বিনিময়ত আমি দেশে স্বাধীনতা পাইছিল আর ইমান এই কনস্টিটুয়েন্ট এসেম্বলিয়ে গুণী জ্ঞানী লোকসকলে কিমান প্রায় তিন বছর ধরে আলাপ আলোচনা করে কথা বতরা বিতর্ক করে পেলে আমার সংবিধানখন প্রস্তুত করেছিল কিন্তু যেটু ভাবাদর্শর ভিত্তিত ভারতবর্ষখন প্রতিষ্ঠা হয়েছিল প্রতিষ্ঠা করা হয়েছিল তিল তিলকে ভারতবর্ষখন গড় লৈ উঠিছিল সেইবিলাক গোটেই বস্তু 2014 চনের পিছত এনে প্রণালীগতভাবে নস্যাত করেছে আজি রাহুল গান্ধী ডাঙরিয়ার বাহিরে মই আপনাদের আপনাকে একটা প্রশ্ন সুদিব আপনি বুকুত হাত দি কক যে রাহুল গান্ধীর বাহিরে কোন বিরোধী দলের কোন নেতায় এনে ধরনের আজি সেইটো পুনৰ প্রতিষ্ঠা করব যেটু ভাবাদর্শর উপর ভারতের ভেটি প্রতিষ্ঠিত সেই হল এটা এই ভাবাদর্শর যুদ্ধ হয় মই মানিছো আপনার ভাবাদর্শর কথাটো মই গুরুত্ব সহকারে লৈছো আর সেইটো আপনালোক সেই ভাবাদর্শর প্রতি দায়বদ্ধ সেই কথাটো মই মানিছো কিন্তু তাতো কিছুমান লেঠা আছে রাহুল গান্ধীক লৈ মই এইখিনি কথা আপনার লগত আলোচনা করিম বাণিজ্যিক বিরতির পাছত বড়লৈ ডাঙরিয়া সময় কমি আহিছে আমি কথা পাতি আছিলোঁ রাহুল গান্ধী রাহুল গান্ধী এটার পিছত এটাকৈ নির্বাচন পরাজিত হয়ে আহিছে তথাপিও আপনাদের রাহুল গান্ধীক এই দিয়া নাই আপনাদের কৈছে আপুনি কৈছে যে রাহুল গান্ধী যে ভাবাদর্শ প্রতিষ্ঠার বাবে রাহুল গান্ধী অটল হয়ে আছে তার উপর আপনার সকলে বিশ্বাস আরোপ করেছে আর আপনার শ্রদ্ধা নত কিন্তু রাজনীতিত রাহুল গান্ধীর লগ এজনের পিছত সিজনে এড়িছে আপনি যা সময়সার হিসাব কিমানবোর নেতা আপনার দলের ওলাই গুছি গল কপিল সিবালর দরে জ্যেষ্ঠ নেতা ওলাই গল যাক আমি রাহুল গান্ধী বা গান্ধী পরিয়ালর প্রতি খুব দায়বদ্ধ মানুষ বলে আমি ভাবিছিল এই ঘটনাটোত রাহুল গান্ধী এতিয়াও কিন্তু একেবারে নির্বিকার আর এনে ধরনের নির্বিকারত্বই কংগ্রেস দলক কিন্তু বিপদলৈ ঠেলি লৈ গৈ আছে আপনি কি কয় প্রথম কথা হল রাহুল গান্ধী ডাঙরিয়ায় আজি এই এইটো বারে বারে তেওঁ কৈছে এইটো ভাবা ভাবাদর্শর যুদ্ধ এই যুদ্ধত যদি আপনি স্থিতপ্রজ্ঞ হব লাগিব বতাহ ধুমুহা দুর্যোগে বিভিন্ন ধরনের আপনার আমনি করব আপনি যদি শিরনত হয়ে পেলায় যদি লেউ সেউ হয়ে পেলায় যদি আপনি পশ্চাদ অপসরণ করে তো ভারতবর্ষর কি হব গতিকে রাহুল গান্ধী ডাঙরিয়ায়
অটল অজর হৈ পলাই জেনেকে জি জি ধৰণে তেও এই ভাবাদৰ্শৰটো ধৰি খামুচি মাৰি কাম কৰি আছে আমি সকলো তেওঁ লগত আছো আৰু আমি যুদ্ধ কৰি যাম এটা কথা ঠিক যে কংগ্ৰেছ দলটো এই ভাবাদৰ্শৰ ভিত্তি যিটো মই কথা কৈছো এটো পৰিউ নপৰে মৰিউ নমৰে এনেকুৱা ধৰণৰ স্থিতিৰে হৈতে আমি আগবাঢ়ি যাম রাহুল গান্ধীর নেতৃত্বত বৰলে ডাঙৰিয়া মই ভাবাদৰ্শৰ প্ৰতি আপোনাৰ দায়বদ্ধতাক প্ৰশংসা কৰোঁ এপ্ৰিচিয়েট কৰোঁ কোনো সন্দেহ নাই কংগ্ৰেছ দলৰ প্ৰতিজন কৰ্মীৰ এই দায়বদ্ধতাক মই এপ্ৰিচিয়েট কৰোঁ কিন্তু আপোনাৰ ভাবাদৰ্শ সেল হ'ব লাগিব রাহুল গান্ধী ইজ এ বেড চেলছমেন তেওঁৰ চেলছমেনশ্বিপটো একেবাৰে নাই মোদীয়ে একেবাৰে ভাৰতৰ মানুহৰ মনৰ পৰা নিশ্চিহ্ন হৈ যোৱা ভাবাদৰ্শ এটা পুনৰ বিক্ৰী কৰাবলৈ সক্ষম হৈছে আৰু আপোনালোকে ভাৰতৰ মানুহত নতুনকৈ মহাত্মা গান্ধীয়ে প্ৰতিষ্ঠা কৰা সেই ভাবাদৰ্শ বিক্ৰী কৰিব পৰা নাই আপোনাৰ কাষ্টমাৰ নাই ইয়াত কোনো ট্ৰেডিং নহয় যে এটা ভাবাদৰ্শ যে আপুনি বিক্ৰী কৰিব বিক্ৰী কৰি পেলাই তাৰ হ'ব আমাৰ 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 মাজেদি আমাৰ ওপৰেদি মূলৰ ওপৰেদি দুৰ্যোগ গৈছে কিন্তু আমি ভাবোঁ যেনেকৈ প্ৰত্যেকটো বস্তুৰে এটা এক্সপিৰি ডেট থাকে ভাৰতৰ জনসাধাৰণেও কিন্তু এই তীব্ৰ ইমান উগ্ৰ যিটো সাম্প্ৰদায়িকতা যি ধৰণৰ তেওঁলোকে সকলোকে ভাৰতবৰ্ষৰ মূল ভেটিটোকে যেতিয়া নিৰ্মূল কৰিবৰ কাৰণে বিজেপি দলে যিবিলাক কাম কৰি আছে যিটো চেষ্টা কৰিছে সেইটো কেতিয়াও ভাৰতৰ জনসাধাৰণে জাতি ধৰ্ম ভাষা নিৰ্বিশেষে ভাৰতৰ জনসাধাৰণে তাক প্ৰত্যাখ্যান কৰিব আৰু কোনোবাই যদি সেইটো একেবাৰে এৰি দিয়ে হাত খাবতি বহি থাকে বা আত্মসমৰ্পণ কৰে সেইটো আমাৰ দেশৰ বাবে আটাইতকৈ বৰ দুৰ্ভাগ্যজনক হ'ব মই রাহুল গান্ধী ডাঙৰীয়াক ধন্যবাদ জনাওঁ যে তেওঁ কোনো ধৰণে শীৰ্ণত নকৰি পেলাই এই বস্তুত আমাৰ যিটো ভাৰতৰ যিটো ভাৰতীয়ত্বৰ যিটো ভাবাদৰ্শ সেইটোক আগবঢ়াই লৈ গৈ আছে আমি সকলো তেওঁৰ লগত আছোঁ ধন্যবাদ বৰলৈ ডাঙৰীয়া নিৰ্বাচন চমু চাপি আহিছে কাইলৈ হয়তো নিৰ্বাচন ঘোষণা কৰিব আপোনালৈ জনালোঁ আন্তৰিক শুভেচ্ছা আৰু নিৰ্বাচনৰ মজিয়াত রাজপথত অথবা স্টুডিওত আপনাক নিশ্চয় আকৌ লগ পাম নমস্কার।